সিদ্ধাৰ্থ শৰ্মাক আজিলৈকে ধৰি আনিব কিয় পৰা নাই কিয় পৰা নাই যিহেতু আজি এটা মই নিউজত পাইছিলোঁ যে গুৱাহাটীতে তেওঁ লুকাই আছে বুলি কোনে তেওঁ ভৰণ পোষণ দি আছে তেওঁৰ আঁৰত কোন আছে কোন ব্যক্তি আছে কোন জড়িত হৈ আছে সিদ্ধাৰ্থ শৰ্মাক কোনে বচাইছে যি যিজন মানুহৰ কাৰণে অসমে কান্দি আছে অসমে এতিয়াও কান্দি আছে গোটেই জুবিনৰ কাৰণে কিছুমান ল'ৰাক মৰি গৈছে এনেকুৱা হৈ গৈছে কিন্তু এছামে কিছুমানে চিধাৰ্থ আমাক লুকুৱাই ৰাখিছে বচাই ৰাখিছে ইয়াৰ আঁৰত কোন হ'ব পাৰে অতি সোনকালে আমাক লাগে অতি সোনকালে আমাক লাগে যে জুবিন গাৰ্গৰ হত্যাকাৰী অতি সোনকালে আমাৰ আগত লাগে আৰু উচিত তদন্ত হ'ব লাগে তেওঁ মুখ খুলিব লাগে তেওঁ এনেকুৱা এটা জুবিন তাৰ লগত এনেকুৱা এটা কাম কিয় কৰিলে কিহৰ ল'ৰা ছোৱাল যিহেতু এতিয়া বহুত নিউজ বাবৰি আহিছে সামাজিক মাধ্যমত যে জুবিন গাৰ্গে কৈছিল যে ছিংগাপুৰৰ পৰা আহি তহঁতৰ হিচাপ ল'ম বুলি কৈছিলে যিহেতু জুবিন গাৰ্গ ইমান এটা অসমৰ ভিতৰত বিখ্যাত এজন ছিংগাৰ তেওঁৰ হাতত দহ হাজাৰ পইচাও নাথাকে এনেকুৱা এনেকুৱা এজন আপুনি কাহ ক'ত শুনিছে বাৰু এজন সাধাৰণ এজন এটা সাধাৰণ এজন কণ্ঠশিল্পীৰ ওচৰতো দহ হাজাৰ টকা থাকে কিন্তু জুবিন দা এজন বিখ্যাত ছিংগাৰৰ ওচৰত যদি দহ হাজাৰ টকা নাথাকে কিমান লাজৰ কথা কিমান শুনিবলৈ এটা লাজৰ কথা চব জুবিনদাক লুটি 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 চুহি চুহি লুটি খালে সিদ্ধাৰ্থ শৰ্মাৰ আগতে এটা মে মেনেজাৰ এজন আছিল সেইজনে বোলে বহুত কথা ক'বলৈ মন যায় কিন্তু কিয় ধৰা না আজিলৈকে ক'ব পৰা নাই পুষ্পত ৰিপৰ্টটো কালি আজিলৈকেও সেই ৰিপৰ্টটো আহি পোৱাহি নাই মানে ইয়াৰ ৰাজনীতিৰ খেলনে কি আছে নে কোন জড়িত হৈ আছে মানে ভাবিলে কিবা লাগে মুঠতে যিকেইজন লোকে ছিংগাপুৰলৈ লৈ গৈছিলে সেইকেইজন লোকে মুখ খুলিব লাগে তেওঁ জুবিন দাক লৈ গৈছিলে কিন্তু সিমানখিনি জুবিন দাৰ লগত তেওঁলোকে বহুত বেয়া এটা কাম কৰিলে আৰু দায়িত্ব নল'লে জুবিন দা যে ইমান এজন ভগৱানৰ লগত লৈ গৈছিলে সেই ভগৱানজনক যে কিবা আলপোচাল ধৰিব লাগিব সেইখিনি তেওঁলোকে নাভাবিলে জুবিন দাক তেওঁলোকে কুকুৰ হিচাপে ব্যৱহাৰ কৰিলে কুকুৰ হিচাপে জুবিনদাক ব্যৱহাৰ কৰিলে এইকেইজন সিদ্ধাৰ্থ শৰ্মাৰ শ্যামকান্ত মহন্ত এটা বেপাৰীটো এইটো শ্যামকান্ত মহন্ত এটা বেপাৰী বেপাৰী এজনে আমাৰ জুবিনদাক আমাৰ সিয়া মথুজনক লৈ গুচি গ'ল কুকুৰটো কুকুৰ বুলি মই কৈছোঁ ইহঁতৰ কুকুৰ মাঘৰ নামত আহি কলংক এটা দানৱ মানুহ খোৱা দানৱ হয় এইকেইটা মানুহ খোৱা দানৱ হয় এইকেইটা গম পাইছেনে আৰু অতি সোনকালে আজিকেইদিন হৈ গৈছে ঊনৈছ তাৰিখৰ আজি ছয় সাতদিন হৈ গৈছে কিন্তু এইজন ধ ধৰি আনিব পৰা নাই অসম চৰকাৰ থাকোতে কিন্তু আজিলৈকে সিদ্ধাৰ্থ শৰ্মাক ধৰি আনিব পৰা নাই আচলতে মানে ইয়াৰ ৰাজ কি ইয়াৰ ৰাজ জড়িত হৈ আছে ইয়াৰ লগত জুবিন দাক আগতে প্লেনিং কৰি তেওঁলোকে ক মানে পাতি কথা চথা পাতি লৈ গৈছিলে তেওঁ যে জুবিন দাক আমি ছিংগাপুৰৰ পৰা ঘৰলৈ আহিব নিদিওঁ তাতে হত্যা কৰিম বুলি তেওঁ প্লেনিং চলি আছিলে নহ'লে মানুহৰ মুখটো আগতটো কেনেকৈ নিলা পৰিব পানীত থাকিলে কি মানুহ নিলা কৰে নেকি কেতিয়াও নহয় এইটো অসম কেতিয়াও মই বিশ্বাস নকৰোঁ কেতিয়াও মই বিশ্বাস নকৰোঁ মুঠতে জুবিন দাক প্লেনিং কৰি তেওঁলোকে শেষ কৰিলে আমাৰ হীৰা মুঠুজন সকলোকে কন্দুৱাই তেওঁলোকে ইমান ডাঙৰ এটা ভুল কাম কৰিলে এতিয়া খা মুঠতে যিখিনি টকাৰে জুবিনদাৰ টকাৰে মানে সম্পত্তি গঢ়িছিলে সেই সম্পত্তিখিনি চেজ কৰিব লাগে মানে জুবিনদাৰ টকাৰে লগ ঘটা সেই সম্পত্তিখিনি তেওঁলোকৰ ৰাজত্ব কৰিব দিয়া নহ'ব মুঠতে সেইখিনি চেজ কৰিব লাগে সেইটোৱে আমি দম মানে আমাৰ ফালৰ পৰা জনাইছোঁ যিহেতু আমাৰো এটা কৰ্তব্য ছ'চিয়েল মিডিয়াত ভিডিঅ' বনাই থকা আমাৰ আৰু দায়িত্ব যে কোনোবা কিবা এটা হ'ল আমি তাৰ ওপৰত মুখ মাতিব লাগে সকলো ৰাইজ ওলাই সকলো ৰাই চলাই যিহেতু জুবিন দা আমাৰ এজন গাৰ্জেনক হেৰুৱাইছোঁ আমি জুবিন দা এজন আমি গাৰ্জেনক হেৰুৱাইছোঁ অকল যে জুবিনাই গান গাই সেইটো বুলি নহয় জুবিন দা এজন গাৰ্জেন যিহেতু জুবিন দা থকা মানে আমাৰ এটা ভয় নালাগে জুবিন দা আছে জুবিন দা আছে ভয় নালাগে যে জুবিন দা কিবা এটা ক'ব চৰকাৰকো তেওঁ কথা ক'ব ভয় নকৰে ডেমকীয়াত থাকে কাকো ভয় নকৰকেনাক কাকো ভয় নকৰোঁ বুলি ডাইৰেক্ট কৰি দিয়ে তেওঁ সকলোৱে মাত মাত মুঠতে অসম চাৰে এটা অনুৰোধ জনাইছে জুবিনদাৰ ভালকৈ তদন্ত হ'ব লাগিবই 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 তদন্ত কৰক আপোনালোকে